মৰমৰ ছাত্ৰ ছাত্ৰীসকল বৰত তোমালোকে চাব পাৰিছা ইয়াৰ মানসিক দক্ষতাক বুষ্টিং কৰিবৰ কাৰণে আন এটি অধ্যায় আমি আলোচনা কৰোঁ কি লিখা আছে ইয়াত অশোক ভাৰতবৰ্ষৰ এজন বিখ্যাত ৰজা আছিল প্ৰথমতে তেওঁ খুব দক্ষ আৰু সাহসী যোদ্ধা আছিল তেওঁৰ শাসনকালত পৰ্যাসকলৰ অৱস্থা খুবেই ভাল আছিল আৰু তেওঁলোকে শান্তিত বাস কৰিব পাৰিছিল লাহে লাহে অশোকে নিজৰ ৰাজ্য বঢ়াবলৈ মন কৰিলে তাৰপিছত ৰাজ্য বঢ়াবলৈ মন কৰিলে নহয় সেই সময়ত আজিৰ বংগদেশ আৰু উৰিষ্যাৰ লগ হৈ বংগোপসাগৰ পৰা কলিংগ নামেৰে এখন ৰাজ্য আছিল কলিংগ ৰাজ্যৰ ৰজাও খুব পৰাক্ৰমী আছিল কিন্তু অশোকৰ বৃহৎ সেনাবাহিনীৰ আগত কলিংগৰ ৰজাৰ সৈন্য বাহিনী বেছি সময়ত তিষ্টি থাকিব নোৱাৰিলে অৱশেষত কলিংগৰ ৰজাই পৰাজয় বৰণ কৰিলে কিন্তু এই যুদ্ধত দুয়োপক্ষৰ বহুতো লোক হতাহত হ'ল মৃত লোকৰ তেজেৰে কলিংগ নৈ বৈ গ'ল অশোক যুদ্ধত জিকিল যদিও এই আহত নিহত লোকসকলক দেখি তেওঁৰ মনৰ আনন্দ নোহোৱা হ'ল তেওঁ নিজেই এই দুগ্ধ দুখ দুৰ্দশাৰ কাৰণ বুজি ভাবিবলৈ আৰম্ভ কৰিলে অঁ তেওঁ নিজকে এই দুখ দুৰ্দশাৰ কাৰণ বুলি ভাবিবলৈ আৰম্ভ কৰিলে তেওঁ ভৱিষ্যতে আৰু যুদ্ধ নকৰাৰ পৰিকল্পনা কৰিলে তেওঁ নিজে যুদ্ধ বুদ্ধ ধৰ্মত দীক্ষিত হৈ অহিংসাৰ বাণী প্ৰচাৰ কৰি জীৱনটো কটাবলৈ মন মেলিলে তেওঁ গোটেই ভাৰতবৰ্ষত গৈছে বুদ্ধ ধৰ্মৰ বাণী প্ৰচাৰ কৰাৰ উপৰিও চীন দেশ শ্ৰীলংকা ইত্যাদি ঠাইলৈকেও ঠাইলৈও তেওঁ দূত পঠিয়াইছিল ইয়াই আছিল আমাৰ অ অশোকৰ বিষয়ে এটি অধ্যায় এতিয়া ইয়াত থকা কুৱেশ্যনৰ আঞ্চাৰখিনি আমি আলোচনা কৰিম অশোকে যুদ্ধ কৰি দেশ জয় কৰিব পাৰিছিল নে ক নম্বৰ অপশ্যন অশোকে ধৰ্মগ্ৰন্থ কৰি বেছি ভাল পাইছিল অশোকে যুদ্ধ কৰি ভাল নাপাইছিল অশোকে যুদ্ধ কৰি কলিংগ বিজয় কৰিছিল অশোকে যুদ্ধক ভয় কৰিছিল কোনটো ৰাইড অপশ্যন কলিংগ বিজয় কৰিছিল ফাইন নেক্সটত আছে কি তোমালোকৰ কুৱেশ্যন যে কলিংগ ৰজাৰ পৰা কৃমি হওক কিয় অশ অশোকৰ ওচৰত পৰাজয় বৰণ কৰিছিল অশোকৰ সৈন্য বাহিনীত সৈন্যৰ সংখ্যা বেছি আছিল অশোকৰ সেনাসকল বেছি সাহসী আছিল অশোকৰ স্নাপতি কেইজন বেছি সুদক্ষ আছিল কলিংগৰ ৰজাৰ মনোবল কম আছিল কোনটো ৰাইট আনচাৰ হ'ব টপিকৰ ওপৰত বেচ কৰি সেয়া হ'ব তোমালোকৰ অশোকৰ সৈন্য বাহিনীত সৈন্যৰ সংখ্যা বেছি আছিল ফাইন ক নম্বৰ অপশ্যনটো তোমালোকৰ কাৰেক্ট নেক্সট কুৱেশ্যনটো কি আছিলে তোমালোকৰ অশোকে কলিংগ যুদ্ধত যি কি সুখী হৈছিল নে ক নম্বৰ অপশ্যন অশোকে যুদ্ধত জিকাৰ আনন্দত উৎফুল্লিত হৈছিল অশোকে যুদ্ধত যি কি যুদ্ধ বুদ্ধ ধৰ্ম দীক্ষিত লৈছিল অশোকে কলিংগ যুদ্ধত যিকিও মনত শান্তি পোৱা নাছিল অশোকে কলিংগ জয় কৰাৰ পিছত দক্ষিণ ভাৰত কি আছিলে জয় কৰিবলৈ মন কৰিছিল কোনটো হ'ব তোমালোকৰ ৰাইট অপশ্যন এইটো হ'ব তোমালোকৰ গ ন আম্বাদটো অশোকে কলিংগ যুদ্ধত জিকিও মনত শান্তি পোৱা নাছিল এতিয়া হ'ব তোমালোকৰ ৰাইট অপশ্যন নেক্সট কুৱেশ্যনটো ইয়াত আছে মই অলপ সৰু কৰি লৈছোঁ ফাইন কিছু কুৱেশ্যনটো অশোকে কলিংগ যুদ্ধত জয়ী হোৱাৰ পিছত কিয় সুখী হোৱা নাছিল ক নম্বৰ অপশ্যন কলিংগ এখন খুব সৰু ৰাজ্য আছিল কলিংগ ৰাজ্য জয় কৰোঁতে অশোকে প্ৰধান অশোকৰ প্ৰধান সেনাপতিৰ মৃত্যু হৈছিল কলিংগ ৰাজ্য জয় কৰোঁতে দুয়ো পক্ষৰ বহুতো সৈনিক আহত আৰু নিহত হৈছিল আৰু তেওঁলোকক দেখি অশোকে নিজৰ মনৰ শান্তি পোৱা নাছিল ঘ নাম্বাৰটো কি আছিলে যে কলিংগ যুদ্ধ অশোকৰ জীৱনৰ শেষ যুদ্ধ আছিল তোমালোকৰ ৰাইট অপশ্যন কোনটো হ'ব এই ঘ নাম্বাৰটো হ'ব ফাইন নেক্সট তোমালোকৰ আছে অশোকে কোন ঠাইলৈ বুদ্ধ ধৰ্মৰ বাণী প্ৰচাৰ কৰিছিল অশোকে ভাৰতবৰ্ষত ধৰ্ম প্ৰচাৰ কৰিছিল অশোকে কলিংগত ধৰ্ম প্ৰচাৰ কৰিছিল অশোকে চীন দেশত ধৰ্ম প্ৰচাৰ কৰিছিল অশোকে ভাৰতবৰ্ষৰ ভাৰতবৰ্ষৰ উপৰিও চীন শ্ৰীলংকা ঠাইলৈকো ধৰ্মৰ বাণী প্ৰচাৰ কৰিছিল এই ঘ নাম্বাৰটো হ'ব তোমালোকৰ ৰাইট অপশ্যন ফাইন যাওঁতে যাওঁতে তোমালোকৰ মূৰত এটি কুৱেশ্যন থৈ দিওঁ তোমালোকে কমেণ্টত ইয়াৰ আনচাৰটো দিবলৈ চেষ্টা কৰিবা কুৱেশ্যন কলিংগ ৰাজ্যখন কলিংগ মই চিম্পুল ভাষাত লিখিছোঁ কলিংগ ৰাজ্যখন বৰ্তমান ভাৰতৰ কোন দুখন কোন দুখন ৰাজ্য ৰাজ্যক কোন দুখন ৰাজ্যক লৈ গঠিত আছিল ফাইন অপশ্যনকেইটা মই তোমালোকক দিছোঁ নাম্বাৰ এ অপশ্যন হ'ল তোমালোকৰ অসম আৰু মিজোৰাম অসম আৰু মিজোৰাম বি নাম্বাৰ অপশ্যন তোমালোকক দিছোঁ উত্তৰ বংগ আর দুঃখ দক্ষিণ উত্তৰ বংগ বঙ্গা উত্তর বঙ্গ আর বাংলাদেশ লিখা তোমালোকে বাংলাদেশ বাংলাদেশ ফাইন নেক্সট সি নাম্বার অপশন তোমালোকক দিছোঁ চি নম্বৰ অপশ্যনটো হ'ল বিহাৰ আৰু মধ্য প্ৰদেশ মধ্য প্ৰদেশ ডি নম্বৰত দিছোঁ উৰিষ্যা এই সাধাৰণ ভাষাত লিখিছোঁ উৰিষ্যা আৰু বংগদেশ বংগদেশ কুৱেশ্যনটো আকৌ এবাৰ তোমালোকক কৈ দিছোঁ মই যে কলিংগ যি কলিংগ কলিংগক আমাৰ অশোকে জয়লাভ কৰিছিল যুদ্ধ কৰি বা যুদ্ধ কৰি সেই কলিংগ ৰাজ্যখন বৰ্তমান ভাৰতবৰ্ষৰ কোন দুখন ৰাজ্যক লৈ গঠিত অপশ্যনকেইটা তোমালোকক মই দিছিলোঁ এনেকুৱা অসম আৰু মিজোৰাম বি নাম্বাৰ অপশ্যন হ'ল উত্তৰ বংগ আৰু বাংলাদেশ চি নাম্বাৰ বিহাৰ আৰু মধ্য প্ৰদেশ তাৰপিছত উৰিষ্যা আৰু বংগদেশ কোনটো রাইট অপশন হবো তোমালোকে কমেন্টত লিখিবলৈ চেষ্টা কৰিবা আশা করছো তোমালোকে ভিডিওটা ভাল পাবা লাইক কমেন্ট শেয়ার কৰিবা আর প্লিজ মোর চ্যানেলটো সাবস্ক্রাইব কৰিবা আর বহুত ই্টুডেন্টে তোমালোকে ম্যাথসর ভিডিও দিবলৈ অনুরোধ কৰিছা মই দিয়ে আছো থ্যাংক ইউ